আহি পৰিছে ৰাজ্যখনৰ বাবে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 10 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ কিছু মুহূৰ্তৰ পূৰ্বে এটা ভাল খবৰ প্ৰদান কৰা হৈছে। ছেপ্টেম্বৰত পুনৰ প্ৰকাশ পাব বৃহৎ নিযুক্তিৰ বিজ্ঞাপন। এই মুহূৰ্তত জনাই আছোঁ ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে অত্যন্ত ভাল খবৰ, কিয়নো ছেপ্টেম্বৰত পুনৰ প্ৰকাশ পাব বৃহৎ নিযুক্তিৰ বিজ্ঞাপন। খালী হৈ থকা হাজাৰ হাজাৰ পদৰ বাবে প্ৰকাশ পাব বিজ্ঞাপন। চূড়ান্ত হৈ আছে প্ৰকাশ পাবলগীয়া বিজ্ঞাপনৰ পদৰ সংখ্যা। নিযুক্তি সন্দৰ্ভত শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ বৃহৎ ঘোষণা। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে কিছু সময় পূৰ্বে ডাঙৰ ঘোষণা কৰিছে। প্ৰাথমিক আৰু মাধ্যমিক দুয়োটা ক্ষেত্ৰতে প্ৰকাশ পাব নিযুক্তিৰ বিজ্ঞাপন। প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ ক্ষেত্ৰত টেটৰ নম্বৰৰ ওপৰত দিয়া হ'ব বিশেষ গুৰুত্ব। সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ ক্ষেত্ৰত টেটৰ নম্বৰৰ ওপৰত দিয়া হ'ব বিশেষ গুৰুত্ব। প্ৰধানকৈ টেটৰ নম্বৰৰ ওপৰত বিশেষ গুৰুত্ব দি কৰা হ'ব নিৰ্বাচন। টেটৰ নম্বৰৰ ওপৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰা হ'ব। নিযুক্তিৰ ক্ষেত্ৰত সাল সলনি কৰা হৈছে কিছু নীতি নিয়মৰ সাল সলনি কৰা হৈছে। উচ্চতৰ মাধ্যমিকৰ পৰা মাত্ৰ 5%, DLEDৰ পৰা 5% নম্বৰ লোৱা হ'ব আৰু 80% লোৱা হ'ব টেটৰ নম্বৰৰ পৰা। কিছু নিয়ম সাল সলনি কৰা হৈছে। এইবাৰ উত্তীৰ্ণ হ'বৰ কাৰণে আপোনাৰ কিছু যোগ্যতাৰ প্ৰয়োজন হ'ব, কিয়নো 80% টেটৰ পৰা নম্বৰ লোৱা হ'ব, উচ্চতৰ মাধ্যমিকৰ পৰা 5% লোৱা হ'ব, DLEDৰ নম্বৰৰ পৰা 5% নম্বৰ লোৱা হ'ব। স্নাতক প্ৰযোজ্য হ'লে স্নাতকৰ পৰা লোৱা হ'ব মাত্ৰ 10%। আৰু ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এনে ডাঙৰ ঘোষণা কৰিছে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে গুৰু আৰু শিষ্যৰ পবিত্ৰ সম্পৰ্কত যেন কালিমা খান্দিছে এজন লম্পট শিক্ষকে। এইবাৰ লম্পট শিক্ষকক ৰাইজৰ লপাথপা। আৰক্ষীৰ সন্মুখতে শিক্ষক আচাৰ্য ভট্টাচাৰ্যৰ পিঠিত ঔকিল পৰিছে। আৰক্ষীৰ সন্মুখতেই আচাৰ্য ভট্টাচাৰ্যৰ পিঠিত ৰাইজে দিছে ঔকিল। 10ম শ্ৰেণীৰ ছাত্ৰীৰে অসৎ চৰিতাৰ্থপূৰ্ণৰ অভিযোগ এগৰাকী শিক্ষকৰ বিৰুদ্ধে। জামুগুৰিৰ পাঁচগাঁও একাডেমী স্কুলৰ শিক্ষক আচাৰ্য ভট্টাচাৰ্যৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। জামুগুৰিৰ পাঁচগাঁও একাডেমীৰ শিক্ষক আছিল এই লম্পট শিক্ষকজন আৰু এনে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পিতৃ মাতৃ নথকা ছাত্ৰীগৰাকীৰ সৈতে হোৱা ঘটনাত স্তম্ভিত শোণিতপুৰবাসী। নিজে তুলি তালি ডাঙৰ দীঘল কৰা ছাত্ৰীগৰাকীৰ সৈতে অপকৰ্মত লিপ্ত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। শিক্ষক দিৱসৰ দিনটোতেই ছাত্ৰীগৰাকীক ফুচুলাই অপকৰ্মত লিপ্ত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। আন এক খবৰ হৈছে এক নিষ্ঠুৰ কাণ্ড সংঘটিত হৈছে। কিমান নিষ্ঠুৰ হ'ব পাৰে এজন লোক? এনে কাণ্ড সংঘটিত কৰিবলৈ মানুহৰ অন্তৰ কিমান যে পাষাণ হ'ব লাগিব, এই ঘটনাই তাকে প্ৰমাণ কৰিছে। পাৰিবাৰিক কন্দলৰ অতি ভয়ংকৰ পৰিণতি দেখিবলৈ পোৱা গৈছে। এজন স্বামীয়ে লাঠিৰে মৰিয়াই হত্যা কৰিছে মহিলাগৰাকীক। এগৰাকী মহিলাক স্বামীয়ে লাঠিৰে মৰিয়াই হত্যা কৰিছে। কেৱল হত্যা কৰাই নহয়, বীৰছা কৰ্মকাৰ নামৰ লোকজনে হত্যা কৰিছে পত্নীক। দ্বিতীয় পত্নীক হত্যা কৰাৰ বীৰছা কৰ্মকাৰ গ্ৰেপ্তাৰ আৰক্ষীৰ। হত্যাৰ পাছতো কোনো অনুশোচনা নাছিল কৰ্মকাৰৰ। নিশা হত্যা কৰি বিচনাতে ৰাখিছিল পত্নীৰ মৃতদেহ। পুৱা উঠি পত্নীৰ মৃতদেহৰ সন্মুখতেই আহাৰ গ্ৰহণ কৰিছে এনে নিষ্ঠুৰ স্বামীয়ে। ডিব্ৰুগড়ৰ চেঙেলিজান চাহ বাগিচাত এই শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে ধেমাজিৰ চিলাপথাৰ অঞ্চলৰ খহনীয়াগ্ৰস্ত 150টা পৰিয়ালক চৰকাৰী ভূমিত সংস্থাপন দিয়া হৈছে। ধেমাজিৰ চিলাপথাৰ অঞ্চলৰ ব্ৰহ্মপুত্ৰৰ খহনীয়াগ্ৰস্ত 150টা পৰিয়ালক চৰকাৰী ভূমিত সংস্থাপন দিয়া হৈছে। বিধায়ক ভুৱন পেগুক ধন্যবাদ জ্ঞাপন কৰিছে বন্যাৰ্থই। ব্ৰহ্মপুত্ৰৰ নৈপৰীয়া নামনি চিচি টঙানীত শুকুৰবাৰে বহু লোকে হাতে হাতে দা কুটাৰ বাঁহ কাঠ আদি সৰঞ্জাম লৈ চৰ অঞ্চলটোত উপস্থিত হৈ এডোখৰকৈ ভূমি দখলৰ বাবে খুটা পুতি থোৱা দেখিবলৈ পোৱা গৈছে। উল্লেখযোগ্য যে ধেমাজি জিলাৰ চিচিবৰগাঁও ৰাজচক্ৰৰ অন্তৰ্গত নামনি চিচি টঙানী গাঁও পঞ্চায়তৰ চিচি
সুমনি, মৌজা চাপৰি, ৰংকপ চাপৰি, চিচি কঁঠালগুৰি, চিচি চুমনি, শিয়ালমৰা, শুকান চাপৰি আদি গাঁৱৰ ৰাইজে ব্ৰহ্মপুত্ৰ নদীৰ ধাৰাবাহিক খহনীয়াত আক্ৰান্ত হৈ আহিছে। ভয়ংকৰ বান খহনীয়াত পঞ্চায়তখনৰ ১.৫ শতাধিক পৰিয়ালে ঘৰ বাৰী, মূল্যৱান গছ গছনি, শস্য পথাৰ হেৰুৱাব লগা হৈছে। এনে সময়তে মিচিং জাতীয় সংগঠন TMPকে, MMK আৰু TMMKৰ তৎপৰতাত চিচি কলঘৰ নৈপৰীয়া চাটমাৰীৰ বিশাল ভূমি খণ্ডত ৰাইজক স্থায়ীভাৱে সংস্থাপনৰ দিহা কৰা হৈছে। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে G20 শীৰ্ষ সন্মিলনত বহুতো গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে। G20 শীৰ্ষ সন্মিলনৰ বাবে নতুন দিল্লীত সমবেত হোৱা বিশ্বৰ নেতাসকলে প্ৰথম দিনটোত গোলকীয় আস্থা ঘাটি, জলবায়ু পৰিৱৰ্তন, অৰ্থনৈতিক সমস্যা সমাধানৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰাৰ পিছত দ্বিতীয় দিনা সদস্যসকল বহুকেইটা গুৰুত্বপূৰ্ণ আলোচনা চক্ৰত মিলিত হৈছে। শীৰ্ষ সন্মিলনৰ প্ৰথম দিনটোত লোৱা গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ ভিতৰত আছে গোলকীয় আস্থা ঘাটিৰ অন্ত পেলোৱাৰ আহ্বান, গোলকীয় বায়োফুয়েল এলায়েন্স আৰম্ভ কৰা আৰু আমেৰিকা, ভাৰত, ছৌদি আৰৱ আৰু উপসাগৰীয় ৰাষ্ট্ৰসমূহৰ মাজত নতুন সংযোগ নেটৱৰ্ক আৰম্ভ কৰা। শীৰ্ষ সন্মিলনৰ প্ৰথম দিনটোতেই G20ৰ সদস্যসকলৰ সৰ্বসন্মতিক্ৰমে দিল্লী ঘোষণাপত্ৰ গ্ৰহণ কৰা হৈছে, য'ত শান্তি আৰু স্থিতিশীলতা ৰক্ষাৰ বাবে ৰাষ্ট্ৰসমূহক ভূখণ্ডৰ অখণ্ডতা আৰু আন্তঃৰাষ্ট্ৰীয় মানৱীয় আইন বজাই ৰাখিবলৈ আহ্বান জনোৱা হৈছে। ঘোষণাপত্ৰত কোৱা হৈছে যে সকলো ৰাষ্ট্ৰকে ভূখণ্ডৰ অখণ্ডতা আৰু সাৰ্বভৌমত্ব, আন্তঃৰাষ্ট্ৰীয় মানৱীয় আইন, শান্তি আৰু স্থিতিশীলতা ৰক্ষা কৰা বহুপক্ষীয় ব্যৱস্থাকে ধৰি আন্তঃৰাষ্ট্ৰীয় আইনৰ নীতিসমূহ ৰক্ষা কৰিবলৈ আহ্বান জনোৱা হৈছে। দেশৰ মুৰব্বীসকলক শীৰ্ষ সন্মিলনত ভাগ নোলোৱা চীন আৰু ৰাছিয়াৰ দিল্লী ঘোষণাৰ সৈতে একমত বুলি জানিব পৰা গৈছে। কিন্তু এই ঘোষণাই সকলো ৰাষ্ট্ৰকে ভূখণ্ড দখল কৰিবলৈ বল প্ৰয়োগ নকৰিবলৈ আহ্বান জনোৱাৰ বিপৰীতে ইউক্ৰেইনৰ যুদ্ধৰ দৰে ৰাছিয়াক নিন্দা কৰাটো এৰাই চলিছে। ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰালয়ে এই ঘোষণা গৌৰৱৰ বিষয় নহয় বুলি উল্লেখ কৰি কয় যে ইউক্ৰেইনৰ উপস্থিতিয়েহে G20 শীৰ্ষ সন্মিলনৰ অংশগ্ৰহণকাৰীসকলক প্ৰকৃত পৰিস্থিতিৰ বিষয়ে ভালদৰে বুজিব পাৰিলেহেঁতেন। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে মৰক্কোত মৃত্যুৰ যেন কিৰিলি সৃষ্টি হৈছে। ভূমিকম্পত 2 সহস্ৰাধিক লোকৰ মৃত্যু নিশ্চিত কৰিছে প্ৰশাসনে। প্ৰলয়নকাৰী ভূমিকম্পই জোকাৰি যোৱা মৰক্কোত অকল্পনীয় হাৰত বৃদ্ধি পাইছে নিহত লোকৰ সংখ্যা। প্ৰশাসনৰ তথ্য অনুসৰি ভূমিকম্পত নিহতৰ সংখ্যা এই পৰ্যন্ত 2000তকৈও অধিক বৃদ্ধি পাইছে আৰু সমসংখ্যক লোক আহত হৈছে। গৃহ মন্ত্ৰালয়ে সদৰি কৰা অনুসৰি 1400ৰো অধিক লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। এনে শোকাবহ পৰিস্থিতিৰ ফলশ্ৰুতিত দেশখনৰ ৰজা ষষ্ঠ মহম্মদে 3 দিনৰ ৰাষ্ট্ৰীয় শোক ঘোষণা কৰিছে। অৱশ্য এই সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে বুলি প্ৰশাসনে ব্যক্ত কৰিছে। উল্লেখযোগ্য যে শুকুৰবাৰে স্থানীয় সময় অনুসৰি 11:11 বজাত এই প্ৰলয়নকাৰী ভূমিকম্পৰ সূত্ৰপাত হৈ এনেধৰণৰ পৰিস্থিতিৰ সূচনা হৈছে। 6.8 প্ৰাবল্যৰ এই ভূমিকম্পটোৰ উৎপত্তিস্থল এটলাছ পৰ্বতৰ স্কি ৰিজৰ্ট অকাইমেটেনৰ ওচৰত বুলি আমেৰিকাৰ ভূতাত্ত্বিক জৰীপ বিভাগে সদৰি কৰিছিল। লক্ষণীয়ভাৱে যোৱা 1 শতিকাৰ ভিতৰত দেশখনত ই আটাইতকৈ বৃহৎ ভূমিকম্প বুলি জানিব পৰা গৈছে।